তোমালোকে ট্ৰাই কৰিবা কোৱেশ্চনটো লিখি থাকিব নালাগে আৰু পেপাৰটো পায়ে যাবা সো কি কৈ আছে কৈছে the expenditures of a company per annum in lakh rupees over a given period are given in the following table মানে কি দিয়া আছে ইয়াতে expenditure মানে কি হয় খৰচা কিমান খৰচা কৰি আছে এটা কোম্পানীয়ে আৰু কি দিয়া আছে per annum মানে কি এক বছৰত কিমান কৰি আছে আৰু কিহত দিয়া আছে in lakh rupees দি থোৱা আছে হ'ব মানে যদি 288 আছে তাৰ অৰ্থটো কি হয় 288 lakhs বুজি পাইছা হ'ব যদি 3 দি থোৱা আছে বোনাস তো 3 লাখ হ'ব ক্লিয়াৰ আছে ওভাৰ এ গিভেন পিৰিয়ড এটা পিৰিয়ড মানে কি হয় যে এটো ইয়াৰ কোনটো মানে 1998 ত কিমান দিছিলে 1999 ত কিমান দিয়া হৈছিলে এখিনি আছে টেবুলত হ'ব স্টাডি দা টেবল এন্ড আনসাৰ দা কোৱেশ্চন বেসড অন ইট হ'ব তুমি টেবুলটো স্টাডি কৰিব লাগিব তাৰপিছত তুমি কোৱেশ্চনৰ আনসাৰ দিব লাগিব কোৱেশ্চনটো কি হৈ গল কোৱেশ্চনটো এতিয়া ইয়াৰ পৰা ষ্টাৰ্ট হৈছে সৰ এই কথাটো কৈছে যে কি ইনফৰমেশন দিয়া আছে বুজাই দিছে ইয়াতে হ'ব আৰু ইনফৰমেশনটো খিনি ইয়াত দিয়া আছে ইয়াৰ হুদি আছে the total amount of bonus paid ঠিক আছে total amount of কি bonus paid by the company during the given period is during the given period মানে কি এই গোটেইখিনি পিৰিয়ডত হ'ব given period মানে 1998 ৰ পৰা ধৰি কেনে 2002 চনলৈকে হ'ব total bonus paid by the company during the given period is what percentage of কি হৈছে the total amount of salary paid during the same period হ'ব যদি কলে হেতেন যে টোটাল এমাউন্ট অফ বোনাস পেইড ইন দা ইয়ার 1998 তেতিয়াহলে মই অকল 1998 ৰ ভ্যালুটো ললো হয় ওভাৰ দা পিৰিয়ড বুলি কলে মানে কি কৰিব লাগিব তুমি এখিনি এড কৰিব লাগিব হ'ব বুজি পালা আৰু ইয়াত এটা কোনটো ফৰম্যাটত আছে আমি শিকিছিলো কি আছিল x is what percentage of y পঢ়িছিল ন আমি x is what percentage of y বাকি পঢ়িছিল what percentage of y is x হতে হ'ব তো তেতিয়া আমি কি কৰো এই অফ যেটো লগত লাগি থাকে এটো কত আহিব তলত আহিব আৰু এটো ভ্যালু ওপৰত আহিব ইনটু কি 100% হ'ব পার্সেন্টেজ ইনক্রিজ হদিলে মাইনাস কৰিব লাগিব ওপৰটো জাস্ট বাকিটো অফটো তোমালকৰ তলতে থাকিব হ'ব তো ইয়াত তোমালক হদিছে কি টোটাল এমাউন্ট অফ বোনাস পেড মানে বোনাস দেখিছা এতে কিমান আছে বোনাস আছে বেলেগ বেলেগ আছে এই টোটাল কৰি পিনি যিমানটো আহিব ইয়াত টোটাল কিবাটা আহিব এড কৰি পিনি যিমানটো আহিব হ'ব সপোজ এটো বোনাস টোটাল বোনাস total bonus divided by is what percentage of কাৰ লগত লাগি আছে of the total amount of salary paid তো salary যেটো আছিল কত আছে salary এটো salary হৈ গো তো total যেটো salary ওলাব ঠিক আছে তো total salary into কি কৰিব লাগিব 100% বা ইয়াত তুমি approximate percentage চাব পাৰা চাব লাগিব ইয়াত কি অনুকুৱা ধৰণৰ গ্যাপ আছে যদি ইয়াত গ্যাপটো বহুত কম আছে যেহেতু সো 1 আৰু 1.25 ৰ মাজত গ্যাপটো বহুত কম 1.25 আৰু 1.5 ৰ মাজত তো যদি তুমি পাইছে 1 বা 2% ৰ ভিতৰত লবটো কোনটো হ'ব তুমি ক'ব নোৱাৰিবা তেতিয়া হ'ব এটো আমি চেক কৰি লম কিন্তু প্ৰথম ইয়াতে টোটাল খিনি দি থোৱা নাই তো তোমালকে কি কৰিব লাগিব টোটালটো এড কৰিব লাগিব এড কৰি চোৱাচোন ইয়াতে কিমান পাবা এইকেইটা যদি এড কৰা সো এড কৰিবলৈ হলেও সবাই ইয়াতে ধুনিয়াকে ডাটা বিলে কেনেকে মানে মিলি থাকে মই দেখাই আছো চোৱা যেটা প্লাস কৰিবা তোমালকে হয় এফএলএ পৰা জেনেকে কৰা ট্ৰেডিশনালি কৰিব পৰা জেনেকে ধৰা মই কলো 8 plus 2 কিমান আছে 10 হ'ব আৰু 6 plus 4 কিমান আছে 10 10 plus 10 কিমান 20 তো 0 ইয়াত বহিব 2 ইয়াত বহিব হ'ব তাৰছত সাপোজ মই কলো 8 plus 2 10 পাই গলা আৰু কি চাবা সাপোজ 10 plus তুমি ধৰা এটো 9 plus 6 কিমান পাই যাবা 15 পাই যাবা হ'ব তো 8 9 10 10 আৰু সব 15 plus 5 মানে কিমান 20 আছে হ'ব 20 plus কিমান 10 that is 30 0 3 হ'ব এইটা তিনি কেটা আছে 1 2 3 4 5টা 5 3 জাৰ 15 16 17 তো কিমান আহিলে 17.00 হ'ব এইখিনি মানে মই জাস্ট কৈছো যে আমি এড কৰিব লাগিব জেনেকে কৰা পাতি ঠিক কৰা জেনেকে কৰা মই এড কৰি দিলো হৈ গল সিমিলারলি ইয়াতো যদি আমি চাও সাপোজ ধৰা মই কলো 8 plus 2 10 6 plus 4 10 10 plus 10 20 0 2 আহিলে হ'ব 8 plus 2 10 ৰাখি থৈ দিলো 10
তাৰপিছত 4 5 6 7 8 9 10 10 plus 10 20 02 হ'ব 3 কেটা আছে 3 3 is 9 10 11 12 13 14 15 16 17 তো কিমান পালা 1700 হ'ব তো এটো কি হয় বোনাস বোনাস কিমান আছে 17 ডিভাইডেড বাই স্যালারি কিমান আছে 1700 ইনটু কিমান 100% হ'ব 0000 কেনসেল 1% 1700 যদি 100% হয় 17 কিমান হ'ব 1% হ'ব তো আমাৰ আনসার কি হ'ব ইয়াতে 1% এটো হয় ইউজ কেস অফ পার্সেন্টেজ দেই মই কৈছো ইম্পর্টেন্ট হয় খালি মই দেখাই দিছো তোমাক হ'ব লাস্টে পৰীক্ষাত আহিছে দেই কি আহিছে x is what percentage of y clear বুজি পালা কথাটো নেক্সট কোৱেশ্চন আমি আগবঢ়ো চোৱা এটো আমি কৰিব পাৰো চোৱা কি হৈ আছে ইয়াত The seats for mathematics, physics and biology in a school are in the ratio ki 5:7:8. Abo? There is a proposal to increase the seats by kiman 40%, 50% aru 75% respectively. Mane eta proposal ase je ami seats bilak ki korim aru bahai dim. Kiman baham? Eta mane physics or seat kiman bahibo 40% bahibo. Physics or kiman bahibo 50%, biology kiman bahibo 75% respectively dia ase. Hoi gol? For ঠিক আছে respectively for এটো দি থোৱা আছে what will be the new ratio of the seats in physics mathematics physics and biology when the proposal is implemented মানে implement কৰাৰ পিছত ৰেশিওটো কি বনি যাব হ'ব ক্লিয়াৰ এটা মই কৰি দেখাইছো সব কি হ'ব মানে সো ৰেশিও যেতিয়া থাকে ন তুমি কি ধৰিব পাৰা 5x 7x 8x x ধৰি কৰিব পাৰা নহলে অকল 5 7 8 ধৰিও কৰিব পাৰা নিজৰ কথা ঠিক আছে তো সাপোজ হয় মই তোমালোক ধৰি থৈছো যে 5x এটো ধৰি লৈছো ধৰা ম্যাথমেটিক্সৰ কাৰণে সিট আছে 5x ফিজিক্সৰ কাৰণে সিট আছে কিমান 7x আৰু বায়োলজি কাৰণে সিট কিমান আছে 8x এটো অৰিজিনালি আছিল হ'ব এটা কি হৈ গল যে যেতিয়া ম্যাথমেটিক্সৰ সিট 40% বাঢ়িব হি কিমান হৈ যাব 140% হৈ যাব ন হ'ব বুজি পালা তো নতুন সিট কিমান বনি যাব আগতে যদি 5x আছিল এটা কিমান হৈ যাব 140% অফ 5x হ'ব মই ডাইৰেক্টলি এটো লিখিছো 140% অফ কিমান 5x বনিব এটো হৈ গল কি ম্যাথমেটিক্স নেক্সট 50% যেতিয়া বাঢ়িব কি ফিজিক্সৰ কিমান আছিল 7x তো 50% বাঢ়িলে হি কিমান হৈ যাব 150% হৈ যাব তো 150% অফ কিমান 7x আৰু 75 যেতিয়া বাঢ়িব 175% হৈ যাব অফ কিমান আছে 8x আৰু তাৰে ৰেশিও কিটা ওলাব দিছে এটা তোমালোকক হ'ব নতুন যিকেটা ভ্যালু আছে তাৰ ৰেশিও ওলাব দিছে তো এখানে মই কৈছো সো x কিটা তো কি হ'ব তোমালোক ক্যান্সেল হৈ যাব না এবিলাক এখানে 5x 7x 8x নধৰি 5 7 8 ধৰিব পাৰিলা হ'ব যেহেতু আকৌ ৰেশিও ওলাব দিছে হ'ব সিমিলাৰলি ইয়াত সব পার্সেন্টেজ এবিলাক ক্যান্সেল কৰি দিব পৰা সব হ'ব অফ জি আছে এবিলাক ক্যান্সেল হ'ব আৰু সবাই ইয়াতে কাটাকাটি কিহে কৰিব পাৰিবা তোমালোকে 5 আছে হ'ব 7ও কাটিব পৰা 7 আছে সো 7 কাটিলো মই 7 to the 14 20 আহিলে 7 এ 7 to the 14 তাৰপিছত 35 7 5 to 35 কাটি গল হ'ব বুজিলা 7 এ কাটিছো 7 to the 14 35 7 5 to 35 হ'ব তাৰপিছত কিহে কাটিব 5 এ কাটিব 5 কাটিলো মই ইয়াত প্লাস 5 এ এক যদি কাটো কিমান 30 ও 5 5 to 25 কাট খালে আৰু কিহে কাটিব পাৰিম আকৌ 5 এ কাট খাব হ'ব 5 কাট খালে 5 6 to 30 5 4 jar 20 হৈ গল তো 4 6 আৰু কি আছে 8 আছে আকৌ কমন আছে কি 2 কমন আছে 2 এডি কাটিলো 2 2 jar 4 2 3 jar 6 2 4 jar 8 আৰু কাট না খায় তো আমাৰ ৰেশিওটো কিমান বনি গল 2:3:4 তো আমাৰ আনসার কি হ'ব 2:3:4 হ'ব বুজিলা ওকে তো এটো কি হয় কোৱা বেসড অন পার্সেন্টেজ ও রেশিওর লগত আছে কিন্তু পার্সেন্টেজ ইনক্রিজ কোৱা ডাউট আছে কিবা তোমালোকৰ ইয়াত কাটাকাটিটো ঠিককে কৰিব লাগিব আৰু হ'ব সৰু সংখ্যা দি আগতো কাটিব পৰা পিছতো কাটিব পৰা বাট ডাঙৰ সংখ্যা দি যেনেকৈ মই ফাৰ্ষ্টতে কিহে চালো 5 এ কাটিব পাৰিব 7 এ মই চালো 7 এ গৈ আছে কাৰণ এটা 7 আছে এটা 14 আছে তো 7 এ দুটাত গৈ আছে ইটোত মই চেক কৰিছিলো 7 to the 14 37 35 গৈ আছে তো সেইকাৰণে 7 এ কাটিলো তাৰপিছত মই 5 এ কাটিলো
আৰু দুবাৰ 5 ৰে কাটিব পৰা গৈছে হ'ব দুবাৰ 5 ৰে কাটিছো আমি এটো কবলৈ গলে ডিআই নহয় বাট এটোটো পার্সেন্টেজ লাগি আছে কাৰণে মই দেখাই দিলো হ'ব কি ইয়াত কি লাগি আছে ইয়াত মেইনলি লাগি আছে পার্সেন্টেজ ইনক্রিজ হ'ব ইনিশিয়াল ভ্যালু জানা পার্সেন্টেজ ইনক্রিজ দিয়া আছে ফাইনাল ভ্যালু তুমি লিখিব পাৰা হ'ল নেক্সট ওকে চাও আমি এটো ঠিক আছে দেখোতে বহুত ভয়ানক হয় দেই দেখিছা ন দেখিলে মানুহে বহুত এৰি দিয়ে এইবিলাক কৈছে হ'ব এটো দেখাৰ লগে লগে এনেকুৱা ধৰণৰ চিত্ৰ দেখাৰ লগে লগে কি কৰিব এৰি দিব কিন্তু পঢ়িছাম চ কি দি থোৱা আছে কোৱেশ্চনটো বুজা প্ৰথমতে কি দি থোৱা আছে ষ্টাডি দা গিভেন পাই চাৰ্ট হ'ব এন্ড আনসাৰ দা কোৱেশ্চন পাই চাৰ্ট দুটা ধৰণৰ দি থোৱা আছে এটা কি দি থোৱা আছে ওপৰত লিখা আছে টাইটেল যেটো আছে সোর্স অফ ফান্ডস ফর দা স্কুল মানে স্কুলৰ যে ফান্ড থাকে স্কুলখন চলাবলৈ কাৰণে তাৰ সোর্স কি কি হয় তো এটা আছে যে গভৰ্নমেন্টৰ ফালৰ পৰা 12% এটা দিয়ে হ'ব ইন্টাৰনেল সোর্সেস থাকে 15% ডোনেশন আহে 35% আৰু নন গভৰ্নমেন্ট অৰ্গানাইজেশনৰ পৰা আহে কিমান 38% এই গুটেখিনি যদি তুমি এড কৰি দিয়া টোটাল কিমান হৈ যাব 100% হ'ব ক্লিয়াৰ ইয়াৰ পিছত ইউজ অফ ফান্ডস বাই দা স্কুল স্কুলে যে যিখিনি ফান্ড গুটায় সাপোজ 1 লাখ টকা গুটালে হে 1 লাখ টকাটো ক'ত ক'ত খৰচা কৰিব হ'ব তো এটা থাকিব কি পেমেন্টত খৰচা হ'ব এটা কি থাকিব ৰিজাৰ্ভ থাকি যাব স্কুলৰ মেইনটেনেন্সৰ কাৰণে এটা 30% আৰু স্কলাৰশিপ কিমান দিব 26% এটা কৈছে যে ইফ দা স্কলাৰশিপ হেজ টু বি পেইড আউট অফ দা ডোনেশনস ফান্ড মানে কি কৈ আছে চোৱা স্কলাৰশিপ যেটো আছে কিমান আছে 26% আছে স্কলাৰশিপটো ক'ৰ পৰা দিব হেতি ডোনেশনৰ পৰা দিব বুলি কৈ আছে হ'ব দেন হোৱাট ইজ দা পার্সেন্টেজ অফ ডোনেশনস ফান্ডস ইউজড ফৰ দিস পারপাস হ'ব মানে a percentage of donation funds used for this purpose মানে purpose to কি হয় scholarship কাৰণে কিমান খিনি পার্সেন্টেজ তোমালোকৰ ডোনেশনৰ পৰা আহি আছে এটো দিছে হ'ব মানে percentage of to দিব না what is the percentage of কাৰ লগত লাগি আছে ডোনেশনৰ লগত ঠিক আছে তো ডোনেশন তো ক'ত আহিব তলত আহিব ওপৰত কি আহিব স্কলাৰশিপ বুজি পাইছা স্কলাৰশিপ ইজ মানে এটো অলপ ফুটুতে এনেকে অলপ ফসাই হদিছে বাট মেইনলি ফুটি আছে স্কলাৰশিপৰ কিমান শতাংশ পইচা ডোনেশনৰ পৰা আহি আছে এনেকুৱা ধৰণৰ হ'ব স্কলাৰশিপ ইজ what percentage of donation হ'ব ক্লিয়াৰ বুজি পাইছা আৰু কৈছে the entire fund that the school gets from different sources is কি আছে 10 লাখ মানে কথাটো হল এই যে সোর্স অফ ফান্ড এই যে আমাৰ পার্সেন্টেজ দি থোৱা আছে এটো কিমানখিনি টকাৰ ওপৰত আছে আমাৰ 10 লাখৰ ওপৰত 10 লাখ টকাটো ইহতি 12% গভৰ্নমেন্টৰ পৰা পায় এনেকে আৰু এই 10 লাখৰ ভিতৰত 10 লাখ টকা ইয়াতো দেখাব লাগিব যে এই পইচাখিনি ক'ত যায় ৰিজাৰ্ভটো মানে কি হৈ গৈছে এটো থাকি গৈছে ধৰা বুজি পাই আছা হ'ল 10 লাখ দুটাতে আছে হ'ব এটা চোৱা তো এটো কি ফৰ্মেটত আছে মই কৈছো তোমালোকক যে তলত কি থাকিব ডোনেশন আৰু ওপৰত কি থাকিব তোমালোকৰ স্কলাৰশিপ ইনটু কিমান থাকিব 100% এটো ওলাব দিছে হ'ব এটা চোৱা স্কলাৰশিপ কিমান পার্সেন্টেজ আছিল আমাৰ 26% of what 26% of 10 lakhs হ'ব তো নিলিখিলে হৈ যায় বাট মই লিখি দেখাইছো একচুয়ালি এই 10 লাখৰ খুব মিনিং নাই ঠিক আছে বিকজ কাটা কাটি যাব সো 26% of কি আছে 10 lakh হ'ব আৰু ডোনেশন কিমান আছে 35% of ইয়াৰো 10 lakhs ইনটু কিমান আছে 100% হৈ গ'ল সো 10 lakhs গুছি গ'ল হ'ব পার্সেন্টেজ গুছি গ'ল এতিয়া তোমালে কাটা কাটি কৰিব লাগিব ইয়াত চোৱা কাটা কাটি যাব নেকি এটো কিবা ডাইৰেক্টলি না যায় আৰু ঠিক আছে 5 এ কাটি দিও 5 7 35 হ'ব আৰু 5 কিমান আহিবা দে 2 7 to না যায় 7 3 27 4 28 না যায় তো এটো 26 ডাবল কিমান হ'ব 52 হ'ব ন হ'ব না 520 divided by 7% এটো কি আছে নরমাল ফ্র্যাকশন আছে তোমালকে কি হত লিখিব লাগিব ডেসিমেলত তো মই ডিভাইড কৰিম ভালকে ধুনিয়াকে 7 5 কিমান ছিল 520 divided by 7 কিমান টাইম যাব 7 8 56 বেছি হৈ যাব 7 7 49
3 আহিলে 0 হ'ব 7 4 jar 28 হ'ব 74 আহিলে তাৰ পিছত তুমি ইচ্ছা কৰিলে লিখিব পাৰা আৰু গম পাইছা দেখিছাই নহয় এটা অপচনটো আহিয়ে গৈছে ইয়াৰ লৈকে আৰু অলপ কৰি দিছো পইণ্ট দিলো 0 এটা দিলো 7 2 jar 14 আহিব হ'ব 60 তো 7 8 jar 56 তো 74.28 সামথিং ওলাব তো ৰাউন্ড অফ কৰি দিলে 74 পইণ্ট আমাৰ আনসাৰ কিমান হ'ব 74.29 হ'ব সো কোৱা কোৱেশ্চনটো ইমান হাৰ্ড নহয় নহয় হয় জানো দেখোতে হাৰ্ড হয় হ'ব দেখোতে বহুত হাৰ্ড দুটা পাই ডায়াগ্ৰাম আছে তো মানুহ এটো দেখি উঠি বহুত এৰি দিয়ে এটো পঢ়ি চাবা কি সুধি আছে হ'ব তলত হঠাই থাকে কোৱেশ্চন ক্লিয়াৰ বুজি পালা নেক্সট মই দেখাইছো চোৱা তোমালোকক আৰু যদি আছে ইয়াতে percentage based আৰু নাই ঠিক আছে আৰু বাকি আছে কিছুমান বাট ইট ইজ নট পার্সেন্টেজ বেস ঠিক আছে এটো বেলেগ ধৰণৰ হয় এটো পার্সেন্টেজ বেস নহয় ডায়াগ্ৰাম যদিও আহিছে আৰু চোৱাচোন এবাৰ তোমালোকে যদি দেখা পাইছা এটা ডিসিশন মেকিংৰ হয় কি এটো আহিছিলে এইকেইটা মই কৰি দেখালো তোমালোকক হ'ব এটো পার্সেন্টেজ বেস নহয় ঠিক আছে ঠিক আছে এটো স্যার মই দেখাইছো যদিও মই তোমালোক এটো ইতিয়ালৈকে টপিক পঢ়োৱা নাই এটো কি হয় এটো কোৱেশ্চনটো হয় অফ 2D মেনচুৰেশন ঠিক আছে 2 ডাইমেনশনাল মেনচুৰেশনৰ হয় বাট 2 ডাইমেনশনাল মেনচুৰেশন বাট বেসড অন কি পার্সেন্টেজ টপিকটো এনেকুৱা ধৰণৰ টপিক পার্সেন্টেজ হৈ গল ৰেশিও হৈ গল এভাৰেজ হৈ গল হ'ব এইবিলাক টপিক কি হৈ যাব যিকোনো টপিকতে তোমাৰ জবৰদস্তি আহি সোমাই যায় হ'ব সো তেনেকুৱা ধৰণৰ 2D হয় বাট তোমালোকৰ পার্সেন্টেজ আছে সো মই বুজাইছো তোমালোকক আৰু স্কয়াৰ যেহেতু তোমালোকে সবে জানাই স্কয়াৰটো একদম ইজি হয় হয়নে স্কয়াৰটো কি হয় তাৰ এৰিয়া কিমান হয় a স্কয়াৰ হ'ব সাইডটো যদি a হয় a স্কয়াৰ The question team was calculating the area of a square. He made a mistake in measuring the side of the square. The error being 10% in excess. মানে basically only 10%. Find the resultant percentage error in the area of the square. Area কিমান percentage error আছে? বুজি পাইছা কোৱেশ্চনটো কি হয়? মানে এনেকুৱা ধৰণৰ ধৰা মই কলো যে এটা স্কয়াৰ আছিলে স্কয়াৰ টু সাইড আছিলে স্কয়াৰ টু সব সাইড সমান থাকে গম পায় হ'ব সব সাইড সমান থাকিব each angle is equal to 90 degree all the sides are equal হগল স্কয়াৰ তো হি লব লাগিছিলে a হি কিন্তু কিমান লইলে 10% বেছি লইলে মানে কিমান লব 110% of a হয় না 110% লব হি বুজি পাইছা না হ'ব 110% লব ন যদি হি 10% এক্সেস নহয় হি যদি ডেফিসিয়েন্সিত ললে হয় ডেফিসিট সাপোজ তেতিয়া হলে 90% থাকিলে হয় হ'ব তো যদি 10% বেছি ললে হি কিমান লৈছে 110% আৰু 110% মানে কি 110% of a যদি মই লিখিছো এটো মানে কি হয় 110 divided by 100 into a মানে মই এটো লিখিব পাৰো যে 1.10 a লিখিব পাৰো হ'ব এটোই হয় 110% 0.90 মানে 90% হ'ব তো এটা যেটো বেলেগ স্কয়াৰ ললে এটো কোন ডাঙৰকে লইলে হ'ব হি ললে কিমান 1.10 a ললে because 10% he ki loise excess loise buji pa etu buji paisa na mukwa 1.10 মানে 110% 1.2 মানে 120% 1.5 মানে 150% জিতে সোৱা তোমালোকে যেতিয়া সাপোজ মই কলো ক্যালকুলেশন টা আহিলে তোমালোকক দিলে দে তুমি কৰিব লাগে 1.5 into suppose 36 কৰিব লাগে ঠিক আছে তো তোমালোকে কি কৰিব পাৰা তোমালোকে পাটি পাটিও কৰিব পাৰা নহলে এনেকৈ কৰিব পাৰা 1.5 means what 150% तो 100% of 36 तो किमान हो 36 हो 50% of 36 किमान हो 18 हो ऐड কৰি দিলে এটো 100% হৈ গল এটো হৈ গল 50% টোটাল কিমান আছে 150% তাৰপিছত এড কৰি দিলে হল কিমান আহিব 54 हो তো তেনেকেও ক্যালকুলেশন কৰিব পাৰা 2.5 মানে 250% হ'ব ক্লিয়াৰ আছে সো 1.10 a হৈ গল a জায়গাত সিমিলারলি ইয়াত কিমান হ'ব 1.10 a ইয়াতো কিমান হ'ব 1.10 a হ'ব 10 a ইয়াতো 1.10 a
মানে গোটেইকেইটাতে সি 10% বেছি ল'লে এটা সাইড বেছি ল'লে মানে গোটেইকেইটাই বেছিকৈ ল'লে আৰু হ'ব যেনেকৈ ধৰা মই ক'লো 10 ল'ব লাগিছিলে সি 10 সেন্টিমিটাৰ ল'ব লাগিছিলে সি কিমান লৈ ল'লে 11 সেন্টিমিটাৰ লৈ ক্লিয়াৰ আছে ইয়াৰ যদি মই এৰিয়া কওঁ এৰিয়া 1 ই কিমান আছে a স্কয়াৰ আৰু ইয়াৰ নতুন যেটো আছে এৰিয়া ভুল যেটো ল'লা হেতু কিমান 1.10a হোল স্কয়াৰ এনেকুৱা ধৰণৰ থাকিব হ'ব তো এতিয়া আমাক সুধিছে যে কি resultant percentage error in the area of the square কিমান percentage error হৈছে তো এটো যদি আমি ভাঙি দিও এটো কিমান হ'ব এটো 11 নহয় জানো 1.1 স্কয়াৰ মানে কিমান আহিব 1 পইণ্ট এটো আহিব সৰি 1.1 যদি স্কয়াৰ কৰো এনে কিমান হয় 11 স্কয়াৰ 121 পইণ্টৰ পিছত এটা সংখ্যা যদি আছে স্কয়াৰ কৰিলে পইণ্টৰ পিছত দুটা সংখ্যা থাকিব তো কিমান আহিছে 1.21 a স্কয়াৰ হ'ব তো এটোৰ পৰা তুমি বুজা যে 1.21 মানে কি 21% বেছিকৈ লৈছা ন হয় না তো আমাৰ আনসাৰ কিমান হ'ব 21% এটো মই বেলেগকে মাইনাস কৰি চোৱা নাই সো মই যদি একচুয়ালি কৰিব বিচাৰো আমি এনেকৈ লিখিম পার্সেন্টেজ ধৰা এৰর কিমান এৰর আছে তো মই এৰৰটো কম যে প্ৰথমতে 1.21 a স্কয়াৰ মাইনাস কিমান a স্কয়াৰ ডিফারেন্স মানে ন এৰৰটো কিমান ডিফারেন্স ডিভাইডেড বাই কাৰ লগত চাই আছো আমি a স্কয়াৰ লগত চাই আছো বিকজ এটো হয় ইনিশিয়াল ভ্যালু এটো হয় ফাইনাল ভ্যালু ইনটু কিমান লিখিম মই 100% তে এটো যেটা কৰিবা 1.21 minus 1 এটো একো নাই মানে কি আছে 1 আছে ন তো কিমান আহিব 0.21 a স্কয়াৰ ডিভাইডেড বাই a স্কয়াৰ ইনটু 100% তো a স্কয়াৰ কেনসেল এটো কৰি দিলে কিমান আহিব 21% কিন্তু মই কৈছো ইমান দিঘলে কৰিব কি দৰকাৰ কাৰণ আমি জানো ন যে 1 পইণ্ট যেনেকৈ আমি 1.1 মানে 10% বৃদ্ধি বুলি কৈছো তো এটো 1.21 হৈছে অফ a স্কয়াৰ অৰিজিনাল a স্কয়াৰ হ'ব লাগিছে 1.21 আছে তো 21% কি আছে এক্সেস আছে হ'ব বুজিলা তুমি এইবিলাক এনেকৈ নকৰি তুমি নাম্বাৰ লৈ কৰিব পৰা কিছুমানে এনেকৈ ভাবিব সপোজ মই ধৰিলো যে স্কয়াৰটো আছে 10 মানে স্কয়াৰ আছে অফ ইচ সাইড 10 সেন্টিমিটাৰ হ'ব তো তাৰ এৰিয়াটো কিমান হৈ যাব 100 হ'ব এৰিয়াটো কিমান হৈ যাব 10 স্কয়াৰ 100 সেন্টিমিটাৰ স্কয়াৰ হৈ যাব এটা যদি তুমি 10 ৰ জায়গা 10% বেছিকৈ ধৰিলা 10 ৰ 10% কিমান হ'ব 1 হ'ব নাই 10 ৰ 10% হ'ব 1 হ'ব তো তুমি কিমান ধৰিলা অলপ বেছিকৈ ধৰিলে তুমি 11 ধৰি দিলা 10 ৰ জায়গা হ'ব তো তোমাৰ কিমান হৈ যাব এৰিয়া 11 স্কয়াৰ 121 হ'ব তো ডিফারেন্স এটো 100 আৰু 121 ৰ মাজত কি আছে কিমান পার্সেন্টেজ ইনক্রিজ হৈছে 21% তেনেকৈ তুমি a নধৰি পিনি কিবা ভ্যালু লৈও কৰিব পৰা 100 লৈ ধৰি কৰিব পৰা হ'ব ক্লিয়াৰ আছে বুজি পালা কিছুমান এনেকৈ ধৰিব let each side be 100 এনেকৈ ধৰিব হ'ল কোৱা তোমালোকৰ কিবা ডাউট নাই বুজি পাইছা তো এটো কি হয় এতিয়া এটো তোমালোকৰ কি হয় পার্সেন্টেজ ইনক্রিজ হ'ব আৰু আগবাঢ়ো আমি হ'ব তোমালোকে লাগিলে ঘৰত গৈ পিনি যদি ইচ্ছা কৰা ঘৰত গৈ তোমালোকে লিখি উঠি আকৌ বা এবাৰ ভিডিওটো তোমালোকে চাই উঠি পজ কৰি আকৌ এবাৰ নিজে ট্ৰাই কৰিব পাৰা বাট এইবিলাক আহি আছে এইটো তোমালোক মই পিছতকে বুজাম ঠিক আছে এইটো কি কয় সাকসেসিভ পার্সেন্টেজ ইনক্রিজ এন্ড ডিক্রিজ ঠিক আছে তো এইটো মই এতিয়ালে তোমালোক শিকোৱা নাই কাৰণ মই এতিয়াই নুবুজাও তোমালোকক ঠিক আছে হৈ গ'ল So, it was like 2024. So, I mean next try going 2023. 2023 I mean silent development percentage of question ki hai. ঠিক আছে দিয়া একদম ইজি কোৱেশ্যনৰ পৰা ষ্টাৰ্ট কৰিছো এবাৰ ট্ৰাই কৰাছো তোমালৈ ট্ৰাই কৰা এটো এবাৰ তোমালৈ ট্ৰাই কৰিছো কোৱেশ্যন নম্বৰ 53
তোমালোকে এপিএসসি কাৰণে মোৰ মতেদি বহুত টাইপছ বস্তুবিলাকৰ ইমান চাই থাকিব নালাগে যেনেকৈ ধৰা বেংকিং এছএছচি ৰেলৱে থাকে বহুত টাইপছ থাকে তো তুমি টাইপছটো জানিব লাগিব তেতিয়াহে তুমি কম সময়ৰ ভিতৰত কৰিব পাৰিবা যেহেতু ইয়াতে তোমালোকৰ সময় বেছি থাকে কনচেপ্টটো যদি তোমালোকৰ ঠিক থাকে ইউ কেন এপ্লাই ইট এণ্ড দেন তোমালোকৰ মোষ্ট প্ৰবেবলি ওলাই যাব ঠিক আছে কনচেপ্ট বেছতে বেছিকৈ থাকে এনেকুৱা পাৰ্টিকুলাৰ টাইপ যিটো এইটো হিচাপতহে ওলাব তেনেকুৱা ধৰণৰ কম থাকে পুৰা বেছিক চেক কৰে দেই ট্ৰাই কৰা ওলাইছে নেকি ঠিক আছে দিয়া হ'ব ট্ৰাই কৰিলা মই দেখাই দিছোঁ চোৱা চাবা তোমালোকে কিমান দূৰলৈকে কৰিব পাৰিছিলা কি দি থোৱা আছে কুৱেশ্যনটো দি থোৱা আছে যে ইফ 80% অফ কি দি থোৱা আছে ডিফাৰেঞ্চ অফ এ এণ্ড বি 80% অফ কি এ মাইনাছ বি এইটোতো লিখিছা ন is equal to 20% of কি দি থোৱা আছে sum of a and b sum মানে প্লাস হ'ব ডিফারেন্স মানে মাইনাস হ'ব সো কোৱা মই মাইক ফোনটো ইউজ কৰিছো মাইক ফোনটো ইউজ কৰিছো এইটো লাগিব নি এইটো ইউজ কৰিলে মানে আকৌ কানেক্ট নাই এইটো ইউজ কৰা হ'ব সো এইটো আছে গিভেন হ'ব এইটো গিভেন আছে তাৰপিছত সুধিছে যে দেন হোৱাট পাৰ্চেণ্টেজ অফ এ ইজ বি এটা কি আছিলে এক্স ইজ হোৱাট পাৰ্চেণ্টেজ অফ ৱাই এটা কি আছিল হোৱাট পাৰ্চেণ্টেজ অফ ৱাই ইজ এক্স হ'ব মই কি কৈছিলোঁ তোমালোকৰ গণ্ডগোল নালাগিবলৈ কাৰণে অফ যাৰ লগত লাগি আছে এই ভেলুটো ক'ত আহিব তলত আহিব আৰু আনটো ভেলু ক'ত আহিব ওপৰত আহিব ইনটো কিমান লিখিম আমি 100% তো আমাক এইটো সুধি আছে এইটো গিভেন আছে এইটো সুধি আছে b divided by a into কিমান 100% এটোই লাগে আমাৰ তো আমি এটো বস্তু চেক কৰিম ইয়াত এটো ফৰ্মেটত লৈ যাবলৈ চেষ্টা কৰিম যাতে b এটা সাইডে থাকে এটা এফালে a থাকে আকৌ লৈ আনো এটো হল ইয়াত চোৱা ইয়াত কি কৰিবা তোমালোকে পাৰ্চেন্টেজ কেনসেল কৰিব পৰা 0 কেনসেল হ'ব 2 কিমান 4 টাইমছ হৈ গল তো ইয়াত কিমান পালা অফ মানে কি হয় অফ মিন্স মাল্টিপ্লিকেশন হ'ব অফ মিন্স মাল্টিপ্লিকেশন সো 4 into a মানে 4a minus কিমান আহিব 4b is equal to এফালে একো নাই ন একো নাই মানে অকল কি আহিব a plus তো মই a এতিয়া আমাক সো আমাক কোনটো ফৰ্মেটত লাগে b ডিভাইড বাই a হিচাপত লাগে তো b টো এটা সাইড লৈ যাও a টো এটা সাইড লৈ যাও হ'ব তো b টো মই কোনফালে লৈ যাম এটো ইফালে লৈ গুছি যাও মাইনাস 4b ইফালে গুছি গলে কি হৈ যাব প্লাস 4b plus b আহি গল আৰু a টো ইফালে গুছি আহিলে 4a minus a আহি যাব 4a minus a মানে কিমান 3a is equal to কিমান আহি গল 5b তো ইয়াত যদি মই লিখো a divided by b লিখো b টো এফালে লৈ আনিলো এফালে কিমান হৈ যাব 5 divided by 3 ওকে আমাক b divided by a লাগিছিল সৰি আমাক কি লাগে a divided by b ন b divided by a লাগে তো ঠিক আছে thrice a equal to 5b পাই আছো সো b divided by a বুলি লিখিলে a টো মই এফালে লৈ আনিম হ'ব সো b divided বুজিছা ন a টো মই এটো সাইড লৈ আনিছো b divided by a is equal to কিমান থাকিব 3 divided by 3 divided by 5 আৰু এফএল যদি মই ইনটু 100% লিখো সো ইনটু 100% সবতে লিখি দিব পাৰি কাৰণ কি হয় ইনটু 1 হয় ইনটু 100% ইয়াত মই কি লিখিম ইনটু 100% হ'ব তো 5 এৰে কাটিলে কিমান হ'ব 20 তো 3 into 20 কিমান হ'ব 60 তো আনসার কিমান হ'ব অপশন নম্বৰ বি 60%
ক্লিয়াৰ আছে বুজিলা তো এইটো কিহৰ ওপৰত বেছ হয় x is what percentage of y but what percentage of y is x what percentage of a is b এইটো বহুতে ভুল কৰি দিব কিন্তু a ডিভাইড বাই b লিখি ল'ব হ'ব দেখোতে এনেকৈ দেখিব নে a আগত আছে b পিছত আছে আগত পিছত নহয় সৰু ডাঙৰ নহয় মই প্ৰতিবাৰে কৈছোঁ অফ শব্দটো যাৰ লগত লাগি থাকিব সি 100% থাকিব সি তলত আহিব আনটো ভেলু ক'ত আহিব ওপৰত আহিব চ' b ডিভাইডেড বাই a ইনটু 100% ক্লিয়াৰ হৈ আছে তোমালোকৰ হ'ব তো এইটো হয় কি ইউজ অফ পাৰ্চেণ্টেজ ইন এক্সাম ঠিক আছে বা পাৰ্চেণ্টেজ বেছ কুৱেশ্যনছ ইন এক্সাম তোমালোকে পাবাই চোৱা এনেকুৱা ধৰণৰ কিছুমান টপিক আছে টাইম এণ্ড ৱৰ্ক এতিয়ালৈকে APSCত অহা নাই টাইম এণ্ড ৱৰ্ক অহাই নাই টাইম এণ্ড ৱৰ্ক পাইপছ এণ্ড চিষ্টেমছ অহা নাই মেণ্ডেটৰী নহয় নেক্সট ছিজন আহিব নপঢ়াকৈ থাকিব নোৱাৰা পঢ়ি যাব লাগিব সেইটো ঠিকে আছে বাট মই কৈছোঁ যে এইবিলাক যিবিলাক টপিক চোৱা ইয়াৰ পৰা তোমালোকে লাষ্ট ইয়েৰ দেখিলা কেইটা কুৱেশ্যন কৰিলোঁ 4-5টা কুৱেশ্যন আমি পাই গৈছোঁ বেছ অন পাৰ্চেণ্টেজ ইয়াতো চাবা তোমালোকে কেইটা আছে এইটোতো আমি ফাৰ্ষ্ট কৰিছোঁ ন এইটো ইয়েৰৰ কুৱেশ্যন পেপাৰ ফাৰ্ষ্ট পাৰ্চেণ্টেজৰ কুৱেশ্যন কৰিছোঁ আৰু চাওঁ হৈ গ'ল এইটো ক্লিয়াৰ আছে এইটো নাম্বাৰ চিৰিজ আহি গ'ল ইয়াৰ পিছত ধৰা অ'কে চ' কি দিয়া আছে The line graph below shows the yearly production output of a tractor manufacturing company. হ'ব গ্ৰাফ বেলেগ বেলেগ ধৰণৰ থাকে পাই চাৰ্ট যেনেকৈ থাকে তোমালোকৰ টেবুল থাকে দেখিছিলা টেবুল আমি কৰিলোঁ পাই চাৰ্ট কৰিলোঁ এটা কি থাকে লাইন গ্ৰাফ ঠিক আছে মানে লাইন গ্ৰাফটো কেনেকৈ পঢ়ে চোৱা ইয়াত দি থোৱা আছে shows কি yearly production output of a tractor manufacturing company yearly প্ৰতি বছৰে বেলেগ বেলেগ বছৰ দি থোৱা আছে 2014 15 16 17 এনেকৈ দি থোৱা আছে প্ৰতি বছৰটো 14 আৰু 21ৰ আমাৰ ডাটা নাই দিয়া নাই হ'ব বাকীকেইটা দি থোৱা আছে যে ধৰা মই ক'লোঁ এইটো কি নাম্বাৰ অফ ইউনিটছ প্ৰডিউচ মানে ট্ৰেক্টৰ মেনুফেকচাৰিঙত কেইখন ট্ৰেক্টৰ ওলাইছে তো মই ক'লোঁ 2015 চনত 500 ট্ৰেক্টৰ পাইছে 2006 চনত কিমান 600 ট্ৰেক্টৰ ওলাইছে 17 চনত 700 18 চনত 800 19 চনত 900 আৰু 20 চনত কিমান 1000 ট্ৰেক্টৰ মেনুফেকচাৰিং কৰিছে এতিয়া কৈছে যে in which year the company suffered the lowest rate of increase in production মানে কৈছে যে কোন বছৰত কোম্পানীটোৱে সবতকে কম ৰেট অফ ইনক্ৰিজ ইন প্ৰডাকশ্যন হৈছিলে হ'ব চ' ক'ব পাৰিবা নেকি তোমালোকে ইয়াতে আনচাৰটো কি হ'ব লৱেষ্ট ৰেট অফ ইনক্ৰিজ ইন প্ৰডাকশ্যন কোনটো বছৰত হৈছিলে তোমালোকক যদি সোধে এতিয়া চোৱা কোৱা নাম্বাৰ সোধা নাই না কোন বছৰ চবতকৈ কম ট্ৰেক্টৰ প্ৰডিউচ কৰিছিলে এইটো সোধা নাই কৈছে যে কোন বছৰত চবতকৈ কম ইনক্ৰিজ ইন প্ৰডাকশ্যন হৈছিলে কোন বছৰত চবতকৈ কম কি হৈছিলে ইনক্ৰিজ বৃদ্ধি এনেইতো বৃদ্ধিটো পাই আছোঁ কোনো বছৰত ডিক্ৰিজ হোৱাই নাই প্ৰতি বছৰত কম যে আগৰ বছৰতকৈ আমাৰ কিমান ট্ৰেক্টৰ বাঢ়ি গ'ল হ'ব কিন্তু কৈছে যে কোন বছৰত সবতকৈ কম হৈছিলে কি ইনক্ৰিজ ইন প্ৰডাকশ্যন পাৰ্চেণ্টেজ ইন টাৰ্মছ অফ পাৰ্চেণ্টেজ ইনক্ৰিজ ইন প্ৰডাকশ্যন ক'ত কম হৈছিলে এতিয়া চোৱা মই এইটো কৈ আছোঁ এতিয়া তুমি যদি চোৱা যে ছাপ'জ মই ক'লোঁ 2000 মই এনেই কৈ আছোঁ ঠিক আছে 2017 চনত চালোঁ তো 2017 চনত কিমান হৈ গৈছেগৈ 700 হৈছে যোৱা বছৰ কিমান আছিল 600 আছিলে 600 বা 700লৈকে কিমান বৃদ্ধি পালে 100 বৃদ্ধি পাইছে 100 ডিভাইডেড বাই কিমান আহিব ইনিচিয়েল ভেলু 600 হ'ব 1/6 আহিব হ'ব ইনটু কি লিখিম আমি 100% হ'ব বুজি পাইছে মই কি কৈ আছোঁ হ'ব চ' কথাটো কি হৈ গ'ল যে প্ৰতি বছৰে 100 বৃদ্ধি হৈ আছে কিন্তু কথাটো তোমালোক মই বুজাই আছোঁ অকণমান মই বুজাই আছোঁ এইটো এক্সাম্পল এৰি দিয়া মই বা ইয়াৰে ডাটা লৈ মই বুজাই আছোঁ কি কৈ আছোঁ মই এইটো কৈ আছোঁ ছাপ'জ ধৰা 500 আছে এটা বস্তু আৰু হৈ গৈছে সি কিমান আগতে যেনিবা মই 2016ত চাই আছোঁ জাষ্ট মই কৈ আছোঁ 2016ত চাইছোঁ 500ৰ পৰা সি কি হৈ গৈছে 600 তো সি কিমান বৃদ্ধি পালে 100 বৃদ্ধি পালে ডিভাইডেড বাই ইনিচিয়েল ভেলু কিমান 500 ইনটু কিমান লিখিম মই 100% এইটো হৈছে কি কিমান শতাংশ বৃদ্ধি হৈছে হ'ব এইটো যদি ক্যালকুলেট কৰোঁ 1/5 মানে কিমান হৈছে 20% ইনক্ৰিজ হৈছে হ'ব কিন্তু ধৰা মই যদি কওঁ যে 600 আছে হ'ব আৰু গৈ পিনি সি 700 হৈছেগৈ
তো ইয়াতো কিমান বৃদ্ধি পাইছে 100 বৃদ্ধি পাইছে ডিভাইডেড বাই ইনিশিয়াল ভ্যালু কিমান আছে 600 আছে ইনটু কি লিখিম আমি 100% লিখিম হ'ব তো এটো কিমান আহিব 1/6 1/6 মানে কিমান ছিলে 16 2/3% তোমালোকৰ যদি মনত আছে ফ্ৰেকশনাল ভ্যালু নহলে এটো কাটি পেনি চাব লাগিব হ'ব 16 2/3% বৃদ্ধি পাইছে তো প্ৰথম বছৰত কি হৈছিল 100 বৃদ্ধি পালে 100 কিহত 500 100 কিমান হয় 20% কিন্তু 100 তোমাৰ 600 কিমান হয় 16 2/3% সিমিলাৰলি যদি তুমি আৰু বাঢ়ি যোৱা তেনেকে হ'ব যেনেকে ধৰা মই কল যদি তুমি 700 পৰা তুমি 800 গৈ আছা তো ইয়াতো তোমাৰ 100 ইনক্ৰিজ হৈছে ডিভাইডেড বাই কিমান আহিব 700 আহিব ইনটু 100% 1/7 মানে কিমান 14 2/7% হ'ব নাই তো প্ৰতি বছৰে যদিও 100 বাঢ়ি গৈছে চোৱা কম ভ্যালুত অকমান বাঢ়িলে হেতু পার্সেন্টেজত বহুত বেছি হৈ যায় সবতে কাৰণ বৃদ্ধিটো 100 হৈ আছে ইয়াত হেকেন ডাটাটো এটোই দিছে চোৱা বুজিছা এটাকে তুমি উলাই পিনি চাব পাৰা কিন্তু মই কৈছো হেতু দৰকাৰ নাই আমাৰ কথাটো এটো হয় যেনেকে ধৰা এটা মানুহ স্যালাৰি আছে 500 টকা গৈ যদি 600 টকা হয় তাৰো 100 টকা বাঢ়িছে কাবাৰ সাপোজ মই লিখিলো 5000 পৰা 100 বৃদ্ধি পাই 5100 টকা হ'ল তাৰো 100 টকা বাঢ়িছে কিন্তু পার্সেন্টেজত যদি চোৱা ইয়াৰ পার্সেন্টেজ বেছি থাকিব ইয়াৰ পার্সেন্টেজ কম থাকিব বিকজ 100 টকা আউট অফ কিমান 5000 চাব লাগিব তুমি হ'ব তো তাৰটো অকল কিমান হ'ব 100 টকা মানে 50 টকা 1% হ'ব তো 100 টকা 2% হৈ যাব কোনলি তো 2% হে বৃদ্ধি পাইছে কিন্তু ইয়াৰ কিমান 20% বৃদ্ধি পাইছে বুজি পাইছা মই কি কৈ আছো তো এটা ক্লিয়াৰ হৈছে তোমালোকৰ আনসাৰ যে আমাৰ কি হ'ব 2020 চনত হ'ব ন 2020 চনত কিমান আছে 1000 আছে আগতে কিমান ছিল 900 আছিল 100 বৃদ্ধি পালে 100 ডিভাইডেড বাই 900 1/9 আহিব 11 1/9% সো হেতু কি হ'ব সবতকে লোয়েষ্ট ইনক্রিজ ইন প্রোডাকশন হ'ব সবতকে হাইয়েস্ট যদি হতিলে হয় কোনটো হলতেন এটো হলতেন সবতকে হাইয়েস্ট হ'ব সবতকে লোয়েষ্ট রেট অফ ইনক্রিজ কোনটো হ'ব এটো বুজি পাইছা তো এটো ইন্টারপ্রেটে কৰিব লাগে তুমি যে সবতে 100 বাঢ়ি আছে বাট 100 আউট অফ 500 বেছি ডাঙৰ নে 100 আউট অফ 900 বেছি ডাঙৰ 100 আউট অফ 500 বেছি ডাঙৰ হয় পার্সেন্টেজ হিচাপে তো লোয়েষ্ট কোনটো হ'ব 100 আউট অফ 900 হ'ব বুজি পাইছা ক্যালকুলেট কৰিলেও পাই যাবা সো ক্যালকুলেট কৰিও দেখাইছো মই ইয়াত কিমান বৃদ্ধি পাইছে ইয়াত কিমান বৃদ্ধি পাইছে সবতে কৰি দেখাইছো বাট কৰি চাব নালাগে হেতু বস্তু যদি তোমালোকৰ মানে মই এটো কথা কৈ আছো যে যদি ডিফাৰেন্সটো সেম আছে আৰু ইনিশিয়াল ভ্যালুটো যাৰ কম থাকিব তাৰ পার্সেন্টেজ ইনক্রিজটো বেছি থাকিব হ'ব যি হৰু থাকিব ন অলপ বাঢ়িলে হেতু বহুত পার্সেন্টেজ ইনক্রিজ বুলি কম ধৰা মই কলে আমাৰ বুলি এপিএসসি দুটা মানুহ ক্লিয়াৰ কৰিলে লাষ্ট ইয়াৰ এবাৰ চাৰিটা মানুহ পাস কৰিলে তেতিয়া হলে বৃদ্ধি কিমান হল 2 বৃদ্ধি হল কিন্তু আমি কি কম যে 100% ইনক্রিজ হল হেতু বস্তুটো 2 পৰা আৰু প্লাস 2 4 কিন্তু কাবাৰ যেনিবা 100 টা হৈছিল যোৱা বছৰ আৰু 102 হে হল নেক্সট বছৰ তাৰো 2 বাঢ়িলে বাট 2 100 কিমান হ'ব বহুত কম পার্সেন্টেজ হ'ব হ'ব 2 100 কিমান হ'ব 2% হ'ব অনলি হ'ব আমাৰ 100% ইফালে 2% ভাবা বুজি পাইছা হ'ব ক্লিয়াৰ সো ডাটা ইন্টারপ্রিটেশন বস্তুটো হেতু হয় ৰে ডাটা ইন্টারপ্রিটেশন ইজ নট ইকুয়াল টু ডাটা ক্যালকুলেশন তুমি ডাটাটো চাই ইন্টারপ্রিট কৰিব লাগে তুমি বুজিব লাগিব ডাটাটো বুজি উঠি তুমি ক'ব পাৰিব লাগিব যে ক'ত কিমান বৃদ্ধি হৈছে কি নাই হল ক্লিয়াৰ কি কৈছিলা The histogram below shows the cost price in INR, sale price in INR, and number of units sold from left to right in the last financial years for 4 products P1, P2, P3, P4 respectively manufactured by a particular company. Dit hoa ase. So itia hodise company achieved the highest margin of return for the product kundu. P1 or karne pai ase ne P2 karne pai ase ne P3 karne pai ase ne P4 karne pai ase. Ebar try korason tomani pohiso. Data to ni buji paisa ki koise so ki dit hoa ase cost price dit hoa ase INR dit hoa ase mane cost price kuntu diat hoa ase yate so bujai asu P1 hol product or nam to prothom tumi respectively sabo laibo cost price in INR Indian rupees to 50 rupees etu ki dit hoa ase cost price hoy of the product etu ki hoy selling price hoy আৰু এটো কি হয় নাম্বার অফ ইউনিটস কিমানটা ইউনিটস হি সেল কৰি আছে এনে কবলে গলে এটো রুপিজত হয় কিন্তু এটো যে 300 তে 300 রুপিজ নহয় এটো কিমান হয় 300 টা নাম্বার হেকানে এটো ওপৰটো লিখিছে 300 টা হি কি দিছে
সবত লিখিছে বাৰু বাট 300টা তোমাৰ কি ইউনিট সেল কৰিছে নাম্বাৰ অফ ইউনিট সোল্ড ফ্ৰম লেফট টু ৰাইট বুলি কৈছে এখানে লেফট টু ৰাইট লৈছো মই লেফটত ফাৰ্ষ্টতে কি কষ্ট প্ৰাইস তাৰপিছত সেলিং প্ৰাইস যেনেকৈ ধৰা কষ্ট প্ৰাইস 50 টকা সেলিং প্ৰাইস কিমান 100 টকা প্ৰফিট কেই টকা 50 টকা এটা ইউনিটত হ'ব আৰু লাষ্টত কি দি থোৱা আছে তোমালোক কেইটা ইউনিট তোমাৰ সেল কৰি আছে এটা হুদিছে আৰু কেইটা for 4 products respectively manufactured by a particular company it is the company achieved the highest margin of return for the product kuntu highest margin of return mane ki hoy so margin mane hoy profit dei kiman margin ase jodi dhora moi kolo 100 taka eta bostu kini anisu eto 120 taka likhi thisu to margin mur 20 taka ase cost price or selling price or margin to ki hoy margin ba profit to highest margin kod ahise hudi ase oh highest margin kod ahi ase tumak hodise কি হ'ব প্রফিট পার্সেন্টেজ মানে কত বেশি আছে হেতু হইতি আছে তো ইয়াৰে সো এটা বস্তু চাবা যে নাম্বাৰ অফ ইউনিট সোল্ড তো সবতে কিমান আছে সমানে আছে 300 সো ইয়াত কিমান আছে কষ্ট প্ৰাইস তো 50 টকা সেলিং প্ৰাইস তো 100 টকা প্রফিট কিমান 50 টকা 50 টকা কিমান হয় 100% হয় 100% প্রফিট হৈছে ইয়াতে হাইয়েস্ট মার্জিন এখানে ইয়াতে হ'ব কাৰণ বাকি তো সোৱা 75 আৰু 125 মাজতো গ্যাপ কিমান আছে 50 रुपीस হৈ আছে বা 50 আউট অফ কিমান 75 যেনেকৈ আমি আগত পাইছিলো ন সৰু সংখ্যাত তোমাৰ বাহিলে একেটা যদি বাহি আছে হ'ব যে সৰু সংখ্যাত পার্সেন্টেজত হৈ বৃদ্ধিটো বেছি থাকে সবতে সো হেকান হেনেকে দিছে 100 আৰু 150 গ্যাপটো কিমান আছে 50 টকা তো ইয়াত যেটো পার্সেন্টেজ ইনক্রিজ হ'ব ইয়াত বেছি হ'ব সবতকে কম কোড হ'ব ইয়াত হ'ব যদি হুদলেহেন সবতকে কম কোড বৃদ্ধি পাইছে হ'ব তো ইয়াত হ'ব আমার কি কম the highest margin of return for the product কোনটো পাম আমি product number 1 হৈ গল ক্লিয়ার বুজি পালা so এটো কি দিছে কৈছে consider the pie diagram below showing the monthly school expenditure in respect of a child মানে স্কুলৰ যে আমাৰ খৰচা হয় এটা মানে চাইল্ড পঢ়াবলৈ কাৰণে সো তাত তোমালোকৰ কোড কেনেকৈ খৰচা হৈ আছে দিয়া আছে ট্ৰান্সপোৰ্ট দি থোৱা আছে 500 টকা লাগিলে ফিজ লাগিলে 1500 টকা কিতাপ ষ্টেচনাৰী লাগিলে 1000 টকা টিফিন লাগিলে কিমান 2500 টকা হৈ গল এটা হদিছে what percentage of the monthly expenditure is constituted by the monthly fees and the cost of transport together abo kene koribo lagibo sir moi dekhai disu ki koise what percentage of kar logot lagi ase monthly expenditure eta so monthly expenditure mane ki hoise gote to no monthly expenditure amar te gote to jiman to ase add korile jiman paba mane total ditu ase ma total monthly total ma likhi disu total ki monthly expenditure total monthly expenditure to off ase logot hekane ami tolot likhisu is constituted by ki monthly fees and cost of transport together monthly fees kuntu asile monthly fees and cost of transport together ekita ekelogote milai kini ekita ekelogote milale kion hobo 1500 plus 500 mane 2000 moi likhi disu paru yat ki ase transport plus fees into কিমান আছে 100% এটো কি ফরম্যাটত দিছে what percentage of a is b what percentage of a is b of কাৰ লগত লাগিছে a লগত তো a তলত আহিব b ওপৰত আহিব into 100% এটা আমি কৰিছো হৈ গল এটা চোৱা ট্ৰান্সপোর্ট প্লাস ফিস আমি কিমান পাইছিল 2000 টকা ডিভাইডেড বাই টোটাল মান্থলি এক্সপেন্ডিচার তো কিমান হ'ব 1500 টকা প্লাস 500 টকা 2000 টকা পাই আছিল প্লাস 1000 টকা 3000 টকা 4000 5000 টকা 5500 টকা আহিলে 5500 টকা এই গুটে কিটা এড কৰি দিলু হা এই ভ্যালু কিটা এড কৰি দিলু টোটাল মান্থলি এক্সপেন্ডিচার ইনটু কিমান লিখিব আমি 100% তাৰপিছত কাটাকাটি কৰিব লাগিব 0000 5 11 টাইমস 5 400 ডিভাইডেড বাই 11 আৰু তো না যায় তো এতিয়া চোৱা এটো কিহত আছে ফ্র্যাকশনত আছে আমি কিহল লৈ যাব লাগিব ডেসিমেল লৈ যাব লাগিব 400 ডিভাইডেড বাই 11 কিমান টাইম আহিব ফার্স্টতে 4 টাইমস হ'ব 3 টাইমস হ'ব 33 কিমান আহিব 76 66
পইণ্ট দিলোঁ এতিয়াতো গম পালে আৰু তাৰপিছত তোমালোকে নকৰিলে হ'ব হ'ব আনচাৰ কিমান হ'ব 36.36 তো এইটো কিহৰ ওপৰত বেছ হয় পাৰ্চেণ্টেজ আৰু কোনটো স্পেচিফিকেলি হোৱাট পাৰ্চেণ্টেজ অফ এ ইজ বি ক্লিয়াৰ পাই আছা বুজি পাই আছা চোৱা নেক্সট এইটো তোমালোকৰ হেৰিয়ৰ হয় সাকসেসিভ পাৰ্চেন্টেজ ইনক্ৰিজ এণ্ড ডিক্ৰিজ তো মই তেতিয়া কৰাম তোমালোকৰ ইয়াৰো নাই তো ইয়াৰ আমি কেইটা কুৱেশ্যন কৰিলোঁ এইটোতো আছে এইটোতো মই কৰোৱাই নাই ইয়াৰো কেইটা হ'ল এটা দুটা তিনিটা আৰু এটা কৰিছিলোঁ হয় নহয় তাৰ আগতে এটা আছে চাৰিটা মানে 4 to 5 questions তোমালোক ডাইৰেক্টলি বেছড অন পাৰ্চেণ্টেজ দেই প্ৰফিট এণ্ড লছ কেতিয়াবা প্ৰফিট এণ্ড লছ নাপাব পাৰে ডাইৰেক্টলি অকল পাৰ্চেণ্টেজে দি থাকিব পাৰে যেনেকৈ আমি এইটো কৰিলোঁ আগৰ কুৱেশ্যনটো যে আছিলে নাম্বাৰ অফ ইউনিটছ থকাটো সেইটো কি হয় যদিও কষ্ট প্ৰাইচ চেলিং প্ৰাইচ আছে প্ৰফিট এণ্ড লছৰ বাট ইট ইজ বেছড অন পাৰ্চেণ্টেজ এতিয়া আমি এইটো চাই লওঁ 2022 চোৱা ইয়াতো আমি ট্ৰাই কৰিম এইটো প্ৰফিট এণ্ড লছৰ আহিছে প্ৰফিট এণ্ড লছ কৰাম মই তোমালোকক কৰাই লৈছোঁ ঠিক আছে এইটো আমি ট্ৰাই কৰিম হ'ব দেখোন তাই ভয়ানক কুৱেশ্যনটো হ'ব এইটো কি কৈছে হিষ্টগ্ৰাম বুলি কয় বা বাৰ ডায়েগ্ৰাম হ'ব বাৰ ডায়েগ্ৰাম হিষ্টগ্ৰাম below shows the production per year in 1000 units from 2010 to 2020 for a certain company হ'ব আৰু কিহৰ দি থোৱা আছে in 1000 units মানে 174 মানে 174,000 হৈ গ'ল আৰু এইবিলাক কি দি থোৱা আছে বেলেগ বেলেগ বছৰ দি থোৱা আছে 2010 ৰ পৰা 2020 লৈকে কিমানখিনি প্ৰডাকশ্যন কৰি আছে প্ৰতি বছৰ প্ৰডাকশ্যন বাঢ়ি আছে কোনোবা এটা বছৰ কমিছে চোৱা হ'ব তাৰপিছত এইবিলাক কি হয় এইবিলাক সাইডত যে দি থোৱা আছে তো 50 100 150 এইটো 200 তো 200 আৰু 150 ভিতৰত একাৰণে কি 174 আছে ওকে সো বুজিছা ডাটাটো তেনেকুৱা ধৰণৰ আছে তুমি বেলেগে এনেকৈ চাই দিব নালাগে আৰু ইয়াত ভ্যালু কেইটা দি থোৱাই আছে হৈ গ'ল এটা কৈছে person studied the histogram and concluded the company achieved the highest growth in production per year in 2016 for a decade 2011 to 2020 হ'ব কি কৈছে company achieved the highest growth in production per year in 2016 বুলি কৈছে 2016 চনত সবতকৈ বেছি কি হৈ আছে highest growth in production মানে সবতকৈ বেছি কি হৈছে পাৰ্চেন্টেজ ইনক্ৰিজ হৈছে বুলি কৈ আছে 2016 চনত তো হেতু এটা আমি চেক কৰিব লাগে তাৰপিছত কৈছে the production per year shows a negative growth in the year 2019 for the decade 2011 to 2020 প্ৰথমতে সেকেন্ডটো মই কৰি দেখাইছো ঠিক আছে কি কৈছে 2011 ৰ পৰা 2020 লৈকে নেগেটিভ গ্ৰোথ কোনটো বছৰত হৈছে কৈছে 2019 চনত হৈছে বুলি কৈছে চোৱা কি হৈ আছে চোৱা প্ৰতি বছৰে চোৱা 2010 পৰা 2011 লৈকে বাঢ়িছে এক হলেও বাঢ়িছে 174 পৰা 170 বাঢ়িলে মানে পাৰ্চেন্টেজ ইনক্ৰিজ হৈছে পাৰ্চেন্টেজ গ্ৰোথ ইয়াতো বাঢ়িছে ইয়াৰ পৰা ইয়াত বাঢ়িছে ইয়াৰ পৰা ইয়াত বাঢ়িছে 15 হলেও বাঢ়িছে ইয়াত 15 বাঢ়িছে ও ইয়াত আৰু বেছি বাঢ়িলে ইয়াতো বাঢ়িলে ইয়াতো বাঢ়িছে কিন্তু ইয়াত কি হৈ গ'ল ডিক্লাইন হৈছে তো আমি কি কম যে নেগেটিভ গ্ৰোথ কোড হৈ আছে 2019 চনত হৈ আছে হেতু কাৰেক্ট হয় সো কনক্লুজন যেটো 2 আছে হেতু হঠাই কাৰেক্টে হ'ব তো অপচন কিটা এবাৰ আমি চাও যে ইয়াত যদি কয় যে both are true to হ'ব পাৰে only one is correct to হ'বই নোৱাৰিব কাৰণ 2 is correct আমি গম পালো only 2 is correct to হ'ব পাৰিব আৰু কোনটো এটো neither 1 nor 2 is correct to নহব কাৰণ 2 is correct হ'ব 2 is correct আমি গম পাই গলো তো ইয়াৰ পৰা আমি কি ক'ব পাৰিম যে হয় দুটাই কাৰেক্ট হ'ব নহলে ই কাৰেক্ট হ'ব এই দুটা ভিতৰত তুমি অপচন ক্লিক কৰি আহিব পাৰা ইয়ালৈকে কৰিয়ে দেই যদি টাইম নাই সাপোজ তুমি দেখে সেকেন্ড অপচন কাৰেক্ট আছে সেকেন্ড অপচন এই দুটা ভিতৰত হ'ব তুমি কোনবা এটা কাৰেক্ট কৰি দিয়া এটো এটা ৰিস্ক ল'ব লগিয়া হয় যেতিয়া এটো অপচন এলিমিনেশন মানে কুইকলি কৰিবলৈ হ'ব
দে নেক্সট যদি এইটো কাৰেক্ট হৈ যায় ফাৰ্ষ্টটো কাৰেক্ট হৈ যায় তেতিয়াহ'লে আমাৰ আনচাৰ হ'ব এইটো আৰু ফাৰ্ষ্টটো যদি ৰং হৈ যায় আনচাৰ হ'ব আমাৰ এইটো ক্লিয়াৰ হৈ আছে এটা ফাৰ্ষ্ট আমি কি ফাৰ্ষ্টত কি কৈছে হাইয়েষ্ট গ্ৰোথ ইন প্ৰডাকশ্যন পাৰ ইয়াৰ ইন 2016 ফৰ দ্য ডেকেড 2011 to 2020 চোৱা হাইয়েষ্ট গ্ৰোথ ইন প্ৰডাকশ্যন কিমান কৈছে 2016 তো এটা বস্তু যদি চোৱা তোমালোকে ইয়াত কিমান বৃদ্ধি পাইছে এক বৃদ্ধি পাইছে হয় না এইটোতো এনেও সোধাই নাই কাৰণ 2011 পৰা 2020 সুধিব দিছে 2010 ঠিক আছে 2011 মানে 11 কিমান পাৰ্চেন্টেজ ইনক্ৰিজ হৈছে 1 ডিভাইডেড বাই 174 তো বহুত কম পাৰ্চেন্টেজ ইনক্ৰিজ হৈছে ইয়াত কিমান হৈছে সো গ্যাপটো কিমান আছে যদি আমি চাও এটো গ্যাপ কিমান আছে 175 আৰু 188 175 পৰা 185 লৈকে 10 আৰু 3 13 ইয়াত কিমান বৃদ্ধি পালে এটো যদি চাও আমি কিমান হৈ আছে 88 to 12 ঠিক আছে 12 বৃদ্ধি পালে আগৰ কিমান কৈছিল মই 18 হ'ব এটো কিমান বৃদ্ধি পাইছে 15 এটো কিমান বৃদ্ধি পাইছে 15 এটো কিমান বৃদ্ধি পালে 230 to 269 39 তো যথেষ্টখিনি বৃদ্ধি পাইছে হ'ব আৰু এটো যদি আমি চাও এটো কিমান বৃদ্ধি পাইছে এটো চোৱা 69 79 89 99 তো এটো 29 মান বৃদ্ধি পাইছে হয় না হ'ব আৰু এটোটো কমিয়ে গল এটো কিমান বৃদ্ধি পাইছে এটো যদি চোৱা 298 ৰ পৰা 326 লৈকে তো 26 প্লাস 228 পাইছে হ'ব তো ইয়াতটো চোৱা এবিলাকটো বহুত কম হা তো এটো কিমান হৈছে এটো 20 কিমান পাইছিল আমি 28 আউট অফ 298 আছে আৰু এটোত কিমান আছে 2016 ত কিমান আছে 30 হয় না 30 টো বেছি কিমান 39 আউট অফ কিমান 230 হ'ব 39 আউট অফ 230 টো কি হ'ব বেছি ডাঙৰে হ'ব লাগে হ'ব বুজি পাইছা মই কি কৈ আছো হ'ব মানে ওপৰৰ ভ্যালুটো ডাঙৰ থাকিলে আৰু তলৰ ভ্যালুটো যদি সৰু থাকে তেতিয়া হলে পাৰ্চেন্টেজ ইনক্ৰিজটো বেছি থাকিব তো এইটো কাৰণে মোৰটো এইটো লাগিছে যে হাইয়েষ্ট গ্ৰোথ ইন প্ৰডাকশ্যনো কিমান হৈছে 2016 তে হৈছে মানে এটা বস্তু চোৱা আৰু এটা মই তোমালোক কৈছো এনেকে চাব পাৰা নহলে তোমালোকে এটা গ্ৰেডিয়েন্ট বুলি কয় গ্ৰেডিয়েন্ট মানে কি গ্ৰেডিয়েন্ট মানে কি হৈছে এটো চোৱা এটো স্ট্ৰেট লাইনে অলমোস্ট বনি আছে এটো এনেকুৱা বনি আছে বস্তু চোৱা যেটা এটা গ্ৰোথ হয় ন এটা হয় যে লাহে লাহে গ্ৰোথ হৈছে এটা হয় বহুত ফাষ্ট গ্ৰোথ হৈছে যাৰ ফাষ্ট গ্ৰোথ হ'ব এটো মানে ষ্টিপ হ'ব এনেকুৱা যে থাকে পাহাৰে উঠি গলে বহুত এটো কি হয় বহুত ফাষ্ট গ্ৰোথ হৈ আছে অফ হাইট হ'ব সিমিলাৰলি যেটা এই বস্তুটো তুমি চাবা তো ইয়াতে সবতকে বেছি এনেকুৱা ধৰণৰ আছে চোৱা সব এনেকুৱা এই যা কেনেকুৱা বৃদ্ধি পাইছে যদি মই গ্ৰাফ হিচাপে প্লট কৰো এনেকুৱা আছে হ'ব গ্ৰাফ হিচাপে যদি প্লট কৰো এনেকুৱা আছে এটো এনেকুৱা আছে এটো এনেকুৱা আছে এটো কমি গল এটো এনেকুৱা আছে তো যত নেকি সবতকে বেছি ষ্টিপ থাকিব তাতে কি হ'ব সবতকে বেছি কি হ'ব পাৰ্চেন্টেজ ইনক্ৰিজ হ'ব বুজি পাইছা ক্লিয়াৰ আছে কি কথাটো তো এটো কি হ'ব মোৰ মতেদি কাৰেক্ট হ'ব তো আনসাৰ শুড বি কি বোথ কনক্লুজন 1 and 2 are true এবাৰ চেক কৰি লো ঠিক আছে মোৰ অকমান ডাউট হৈ গৈছে তো এবাৰ চেক কৰি এটো তোমালোকৰ কোনটো সেট হয় সিরিজ ডি আৰু কোৱেশ্চন নম্বৰ কিমান আছিল আমাৰ লিখি থবাচোন দেই তোমালোকে কোৱেশ্চন নম্বৰ কিমান আছিল গুছি গল নাই আছে এটো আছিল কোৱেশ্চন নম্বৰ 27 সিরিজ ডি লিখি থবা অপচন আমি কিমান পাইছো অপচন আমি পাইছো যে এ বোথ 1 and 2 are true আমি এবাৰ চেক কৰিম অফিশিয়াল যেটো আনসাৰ আছে এটো মানে আনসাৰ কি 2022 ঠিক আছে 2022 হেল নন 2023 হ'ব एग्जाम 2022 সিরিজ ডি আনসাৰ কি ভুলো থাকে বাট চাই লও এবাৰ সিরিজ ডি কোৱেশ্চন নম্বৰ কিমান 27 আনসাৰ কি আছে এ বুজি পালা ঠিক আছে হৈ গল তো এটো অকমান ট্ৰিকি আছিল হ'ব এটো অকমান ট্ৰিকি আছিল কাৰণ এটো ষ্টিপনেছটো চাব লাগিব তুমি তেনেকৈ গম পাবা ইয়াৰ পিছত আমি আৰু কৰো Okay, next. So, the pie diagram below shows the shows the average monthly expenditure of a family. The monthly income of the family is 50,000. Average monthly expenditure of a family.
ইনকাম মানে কিমানখিনি পইচা ঘটে আৰু তাৰে ভিতৰত কি হৈ যায় মানুহৰ এক্সপেণ্ডিচাৰ মানে খৰচা ক'ত কৰি আছে হৈ গ'ল চ' এতিয়া চোৱা হাউচ ৰেণ্ট 12%, ফুড কিমান আছে 35%, চিলড্ৰেনছ এডুকেশ্যন 20%, মিছলিনিয়াছ 23%, কনভেয়েন্সটো কি হ'ব চ' এই টোটেল যিমান পাৰ্চেণ্টেজ হ'ব এইটো টোটেল কি হয় 100% মাইনাছ এই যিকেইটা পাৰ্চেণ্টেজ হ'ব সেইটো এইটো ইয়াত থাকিব যিটো ইয়াত লিখা নাই এতিয়া দিছে consider the following statements এটা দিছে the monthly average expenditure of the family for conveyance-ত 10,000 টকা লাগিছে বুলি কৈছে তো এইটো আমি চেক কৰিব লাগে আৰু এটা দিছে monthly average the average monthly expenditure of the family for foodত লাগিছে 17,500 টকা বুলি কৈছে হ'ব আমি চেক কৰিব লাগে ঠিক আছে যে অকল 1 টো কাৰেক্ট হ'ব নে দুটাই কাৰেক্ট হ'ব নে দুটাই ভুল আছে এইটো চেক কৰিব লাগে কেনে কৰিম প্ৰথমতে মই সেকেন্ডটো চেক কৰিছো এভাৰেজ মান্থলি এক্সপেন্ডিচাৰ ফৰ দা ফ্যামিলি ফৰ ফুড ইজ 17,500 সো ফুড কিমান আছে 35% আছে 35% অফ কি লাগিব অফ টোটেল আৰু সো ইয়াতে সেভিংছৰ কথা একো দিয়া নাই হ'ব মানে যেটো পইচা ইনকাম কৰিছে হেতু গুটেটোৱে খৰচা হৈছে দিয়া আছে নহলে ইয়াতো থাকিব পাৰিলে হেতেন এটা সেভিংছ কে বেলেকে দি থলে হ'ব সো অফ কিমান 50,000 ধৰিব লাগে কেনে কৰিবা এতিয়া 30 কাটি বানি কৰিব পৰা কাটি কৰি ইনটু কৰি কৰিব পৰা হ'ব যে ডিভাইড বাই 100 আছে ইফালে 100 গুছি যাব নহলে তুমি বুদ্ধি কৰি এনে কৰিব পৰা তে 50 টো মই এফালে লৈ আনো কিমান 50% অফ 35,000 হ'ব 35% অফ 50,000 লোৱাতকৈ আমি কি কৰিলো 50% অফ 35,000 50% মানে কিমান আধা 35,000 আধা কিমান হৈ যাব 17,500 টকা হ'ব নাই তো এটো কি আছে কারেক্ট আছে এটো তো বুঝিছে মই কই দেখাব নালাগে ন 35,000 আধা 17,500 এটো কারেক্ট আছে এটা কৈছে কনভেন্সৰ কাৰণে 10,000 টকা লাগিছে বুলি প্ৰথমতে আমি এই টোটাল কিটা যদি এড কৰো ইয়াতে কিমান হৈ আছে চোৱা 23 প্লাস 20 মে 12 কৰো ইয়াত 3 প্লাস 2 5 আহিব মানে আৰু এফালে 3 প্লাস 2 প্লাস 1 3 হয় না 35% প্লাস 35% মানে 70% প্লাস 20% কিমান হৈ গ'ল 90% তো কনভেন্স ইজ হাউ মাচ 10% only 10% অফ যদি মই 50,000 চাও কিমান হ'ব 5,000 হ'ব 10% অফ 50,000 5,000 কিন্তু ইয়াত কিমান দি থোৱা আছে 10,000 তো এটো ভুল আছে হ'ব তো হেতু কাৰণে আমাৰ আনসাৰ কি হ'ব only conclusion 2 is true only conclusion 2 is true বুজি পালা হয় ক্লিয়াৰ আছে সো ৰিপিট হোৱা নাই হা এবাৰ যেনেকুৱা ধৰণ দিছে আগৰ নেক্সট বছৰ বেলেগ ধৰণৰ দি আছে প্ৰতিবাৰ বেলেগ ধৰণ দি আছে বাট মেইনলি পাৰ্সেন্টেজ বেসড এ খুদি আছে ওকে আৰু একেটা অকন টান আছিল মই ক'বলৈ গ'লে টান মানে কি কনক্লুজন 1 2 দুটাই তুমি জানিব লাগিব তেতিয়া আনসাৰ দিব পাৰিবা তো ইয়াত আমি চাও কি দি থোৱা আছে The graph below shows the production and sales figures of a company for the decade 2011 to 2020. The company would sell more than 80% of its products every year during the decade. Could sell. Okay. মানে কি shows the production and sales figures. হ'ব লিখি থোৱা আছে চোৱা এইটো যেটো আছে এই তলৰ যেটো লাইন আছে এটো কি হয় প্ৰডাকশনৰ হয় ইন 1000 কেজিস মানে 2011 চনত কিমান প্ৰডাকশন হৈছে 233,000 কেজি প্ৰডাকশন হৈ আছে হ'ব আৰু এটো যে ওপৰ যেটো আছে ডটেড যেটো আছে হ'ব ডিসকন্টিনিউড যেটো আছে হেতুত কি বুলি কম আমি সেলস ইন 1000 INR পয়সা মানে 525,000 rupees হৈ গল তো এটো হৈ গল প্ৰডাকশন এটো হৈ গল কি সেলস এটো হৈ গল প্ৰডাকশন এটো হৈ গল সেলস এটা কৈছে one may conclude আৰু এটা এটো দি থোৱা আছে company could sell 80% of more than 80% of its products every year during the decade হ'ব তো more than 80% ইহঁতৰ সেল আছে বুলি কৈছে হ'ব এটা তো প্ৰডাকশন হৈছে আৰু এটা সেল আছে কৈছে যে the company effected a price drop in the year 2015 2015 চনত কি হৈছে এটা প্ৰাইস ড্ৰপ হৈছে বুলি দিছে হ'ব তাৰপিছত দিছে sales wise the worst performing year for the company was 2020 হ'ব sales wise worst performing day আছে 2020 এবাৰ চোৱাচোন তোমালোকে ট্রাই কৰিছো
আনসাৰ অপশন কিটা গম পাইছে এটা কি অনলি কনক্লুজন 1:2 এটা অনলি কনক্লুজন 2:2 এটা বোথ আর টু এটা হ'ব কি নিডাৰ 1 nor 2:2 এবাৰ চোৱাচোন তোমালোকে ক্যালকুলেশন কৰি উলিয়াব নোৱাৰিবা ডাটাটো বুজি উঠি ওলাব লাগিব যে ডাটাটো কি বুজাই আছে মই বুজাই দিম বাৰু পাইছা নি কি ক'বা ইয়াৰ আনসাৰ কি ক'বা তোমালোকে প্ৰথমটো হ'ব নে নহয় প্ৰথমটো হ'ব নেক্সটটো নেক্সট নহ'ব আকৌ চোৱা 2020 চনততো 900টা চেল কৰিছে ন মানে 900,000 ৰুপিজৰ চেলছ কৰিছে এইটো কেনেকৈ ৱৰ্ষ্ট পাৰফৰ্মিং হ'ব ৱৰ্ষ্ট পাৰফৰ্মিং হ'ব 2011 চনটো 525,000 পাৰ্চেণ্টেজ ইনক্ৰিজ নহয় চেলছ কিমান হৈ আছে সেইটো বছৰত চেলছ কোনটো বছৰ সবতকৈ কম চেল হৈ আছে ইন দ্য ইয়াৰ 2011 সবতকৈ হাইয়েষ্ট পাৰফৰ্মিং কোনটো আছে 2014 পইচা ক্ষেত্ৰত হ'ব কিন্তু সবতকৈ ধৰা মই কৈছোঁ 2020 চনৰ সবতকৈ ৱৰ্ষ্ট পাৰফৰ্মিংটো নহয় ইন টাৰ্মছ অফ চেলছ চ' সেইটো নহ'ব তো ইয়াত আনচাৰ হ'বলৈ অনলি কনক্লুজন 1:2 আৰু 1টো কিয় হৈছে তোমালোকে গম পাইছে চোৱা 2014ত কি হৈছিলে 400টা ইউনিট বেচোঁতে 975,000ৰ আমি ৰেভিনিউ কৰি আছিলোঁ কিন্তু নেক্সট বছৰ 10টা ইউনিট আৰু বাঢ়িলে 410 হৈ গ'ল তো ৰেভিনিউটো আৰু বাঢ়িব লাগিছিলে সেইটো একেটা প্ৰাইচ থকা হ'লে কিন্তু কি হৈ গ'ল ৰেভিনিউটো ড্ৰপ হৈ গ'ল হ'ব বুজি পাইছা চেল তুমি যিমান 10টা চকী বেছি আছিলে এতিয়া তুমি 11টা চকী বেছি আছে পইচা তুমি কমকৈ পাই আছে পাৰ চকী দামটো কমাই দিলা তুমি হ'ব বুজি পালা তো সেইটো কাৰণে কি হ'ব অনলি কনক্লুজন 1:2 কুৱেশ্যন নম্বৰ 29 হ'ব কুৱেশ্যন নম্বৰ 29 আনচাৰ কি বনাব লাগিব লিখি লোৱাচোন কি পাইছোঁ অপশ্যন বি 29 অপশ্যন বি আৰু এইটো কোনটো হয় সিৰিজ ডি আছিলে ন চেক কৰি লওঁ সিৰিজ ডি সিরিজ দি কোশ্চেন নাম্বার 29 এইটোৱে হয় নেকি অপশ্যন কি দিছে ইয়াতে এ আমাৰ কি হৈছে অপশ্যন বি কি আছে ডি ইয়াত কি দি থোৱা আছে অপশ্যন এ দি থোৱা আছে অপশ্যন এটো কি আছিলে হা তাৰ এ দি থোৱা আছে মুঠতে আনচাৰ ন তাত এ দি থোৱা আছে তো কিছুমান আনচাৰ ভুলো থাকে দেই সব তুমি কৰিব নোৱাৰা বা মই এবাৰ আকৌবাৰ চাম দেই এইটো মই ৰেণ্ডমলি লৈ পিনি কৰিছোঁ থাকিব দিয়া এতিয়া কাৰণে ইয়াত আনচাৰ দিছে যে বোথ আৰ কাৰেক্ট দি থোৱা আছে কিন্তু আমি পাইছিলোঁ কি বোথটো কাৰেক্ট মানে কি আমাৰ এইটোতো কাৰেক্ট আছে এইটোতো চিয়'ৰ আছে এইটো কাৰেক্ট বুলি কৈছে ৱৰ্ষ্ট পাৰফৰ্মিং ইয়েৰ ফৰ দ্য কোম্পানী তো চেলছ ৱাইজ কৈ আছে কোনটো কোনটো অঁ নহয় নহয় কৈছে ৱৰ্ষ্ট পাৰফৰ্মিং ইয়েৰ ফৰ দ্য কোম্পানী চেলছ ৱাইজ কৈ আছে চেলছ ৱাইজ তো চেলছ ৱাইজ হ'লে তুমি চেলছটো চাব লাগিব প্ৰতি বছৰে কিমান চেল হৈ আছে মই সেই হিচাপত চাইছোঁ বস্তুটো মই সেইটো কৈছিলোঁ তোমাৰ চেল ৱাইজটো প্ৰতি বছৰে যদি মই চাওঁ এইটো চবতকৈ ভাল পাৰফৰ্মেঞ্চ দি আছে এইটো চবতকৈ কম পাৰফৰ্মেঞ্চ দি আছে তো এইটো ৱৰ্ষ্ট পাৰফৰ্মেঞ্চ কেনেকৈ হ'ব বুলি মই সুধিছোঁ তো এটা এবাৰ চেক কৰিম হা কোনটো কৈছা 5
নাই আপোনাৰ 11 টো চাবলৈ গ'লে 233 ইনভেষ্ট মানে এনেকৈ কৰিলে আপোনাৰ সেলস টো 2 অঁ এইটো ইনভেষ্ট নহয় এইটো একচুৱেলি প্ৰডাকশ্যন মানে কিমান প্ৰডাকশ্যন কিমান ইউনিট কিমান প্ৰডাকশ্যন হৈ আছে তাৰ ওপৰত কিমান চেল হৈ আছে তো সেইটো হৈ গ'ল যে তোমাৰ তুমি চোৱা এনেকুৱা ধৰণৰ কথা হয় মই জাষ্টিফাই কৰা নাই মই তোমাক কৈছোঁ কি হৈ আছে ইয়াত 233,000 কেজি প্ৰডিউচ কৰিলে এইটো কি হয় প্ৰডাকশ্যন চেলছ কিমান হৈছে ₹525,000 ইমান হৈ আছে তো আমি যদি চাওঁ পাৰ কেজি হিচাপত তুমি তেনেকৈ চাব পাৰা যে সেইটোৱে কৈছে যে এইটোত যে কৈছিলে যে প্ৰাইচ ড্ৰপ তো এইটো হৈছে যে প্ৰাইচ মানে কি পাৰ কেজি কিমান ড্ৰপ হৈ আছে এইটোতো ৰেভিনিউ কথা কৈ আছে যে চেলছ ৱাইজ কৈ আছে চেলছ ৱাইজ এইটো কোৱা নাই যে তোমাৰ ইউনিট ৱাইজ কিমান হেৰি হৈ আছে ন তো এইটো মই এবাৰ চেক কৰি দিম মোৰো ভুল হ'ব পাৰে হা এইটো তোমালোকে চেক কৰিবা তো অলপ কনফিউজন আছে এইটোত আমি চেক কৰিম হয় নহয় হ'ব ক্লিয়াৰ কাৰণ মই কৈছোঁ মই ৰেণ্ডম লৈ আছোঁ মই এইটো ধৰা ঘৰৰ পৰা এনেকৈ চাই অহা নাই তেনেকৈ আহি পিনি মই কৰাইছোঁ হ'ব এইটোত অলপ কনফিউজন আছে আৰু বাকী নেক্সট চাওঁ আমি এইটো চোৱা CSAT কুৱেশ্যন তাৰপিছত আৰু নাই দেই তো এইকেইটা আছিলে এইটো বছৰ অলপ টান আছিল যিকেইটা কাৰণ দুটা কনক্লুজন থাকে চব চাবলগীয়া হয় হ'ব তো এইখিনি ইয়াতে সামৰিছোঁ আমি তাৰপিছত এতিয়া আমি নতুন টপিকলৈ আগবাঢ়িম প্ৰফিট এণ্ড লছ দেই টাইম আছেনে তোমালোকৰ কিমান টাইম আছে